ଚାରି ଦିନ ପରେ ଆନ୍ଦୋଳନରୁ ଓହରିଲେ ନର୍ସିଂ ସଂଘ ଶନିବାର ରାତି ଏଗାରଟା ତିରିଶରେ ଆନ୍ଦୋଳନ ପ୍ରତ୍ୟାହାର କରି ରାଜ୍ୟର ସମସ୍ତ ନର୍ସ କାର୍ଯ୍ୟରେ ଯୋଗ ଦେଇଛନ୍ତି ସ୍ୱାସ୍ଥ୍ୟମନ୍ତ୍ରୀଙ୍କ ସହ ଫଳପ୍ରଦ ଆଲୋଚନା ପରେ ଆନ୍ଦୋଳନ ପ୍ରତ୍ୟାହୃତ କରିଥିଲା ନର୍ସିଂ ସଂଘ ଏନେଇ ସୂଚନା ଦେଇଛନ୍ତି ଓଡ଼ିଶା ନର୍ସିଂ ଅଫିସର ସଂଘର ସାଧାରଣ ସମ୍ପାଦକ ଅଶ୍ୱିନୀ ଦାସ ଗଣମାଧ୍ୟମକୁ ସୂଚନା ଦେଇ ସ୍ୱାସ୍ଥ୍ୟମନ୍ତ୍ରୀ ମୁକେଶ ମହାଲିଙ୍କ କହିଛନ୍ତି ଯେ ନର୍ସିଂ କର୍ମଚାରୀମାନେ ମାନଙ୍କ ସହିତ ଆଲୋଚନା ସକାରାତ୍ମକ ଓ ଫଳପ୍ରଦ ରହିଛି ସେମାନଙ୍କୁ ଆନ୍ଦୋଳନରୁ ଓହରି କାମରେ ଯୋଗଦେବାକୁ ଅନୁରୋଧ କରାଯାଇଥିଲା ଯାହାକୁ ସେମାନେ ମାନି ନେଇଛନ୍ତି ସେମାନଙ୍କର ଦାବି ଉପରେ ତର୍ଜମା ପାଇଁ ଅନ୍ତବିଭାଗୀୟ କମିଟି ଗଠନ ହୋଇଛି ବୋଲି ସେ କହିଛନ୍ତି যে স্বাস্থ্যমন্ত্ৰী আৰু স্বাস্থ্য সচিব নিজে আমাক গোটেই ডেলিগেচন টিম ডাকিছিল আমি লোকসভা ভৱনৰে আমাৰ মিট হৈছিল সেই মিট গোটেই সকাৰৰা্মক দিগৰে যায় যি ইণ্টৰ ডিপাৰ্টমেণ্টা কমিটি গঠন কৰিব কথা চৰকাৰ সেইটোক গঠন কৰিছিল আৰু আমাক দৃঢ় প্ৰত্ৰুতি কি যথাশীঘ্ৰ ডিমাণ্ড যি দশদফা দাবী নেকি আমি আন্দোলনক ওলাইছোঁ সেই সমস্ত দাবী আমাৰ পূৰণ কৰবে চৰকাৰে মানে ভৰসা ৰখি তাৰপৰা আস্থা বিশ্বাস প্ৰকট কৰি যিহেতু আমি জানিছে যে লোকপ্ৰিয় চৰকাৰমন্ত্ৰী ভৰসা ৰখি আমি সমস্তে আজি কাৰ্যু আমাৰ এই চব ফুল কৰিতাহত কলো ডিউটৰ জইন কলু নাইট ডিউটি পিলা মানে নাইট জইন কৰিব মৰ্ণিং ডে চিফ সব কৰো আও ৰোগীৰ কিছু অব্যাহত হ'ব নাই আমি মানে কয়ু যে চৰকাৰৰ আমপ্ৰতি এইযোৰ ভাল পাই সেইপাই আমি পোন্ধৰ হাজাৰ শহে বাইশ যফিচৰছ মানে আমি কাৰ্যৰত অছু সমস তৰফৰু চৰকাৰক ধন্যবাদ দ जदि आप भल लगा तेब आम चेल्क लाइक, सेयार और सब्सक्राइब करने को जमा भी भूलं